হয় চাওক, যিহেতু আজি বিগত তিনিদিন ধৰি বশিষ্ঠ আৰক্ষী থানাত যিটো ঘটনা সংঘটিত হৈছিল আৰু সেই ঘটনাটোৰ পিছত লাহে লাহে বশিষ্ঠ আৰক্ষীৰ ওপৰত তেওঁলোকৰ নিজৰ আৰক্ষী কেইজনৰে যিটো ভৰসা, সেই ভৰসাটো ক্ৰমাৎ হ্ৰাস হোৱা দেখা পোৱা গৈছে। যিজন কনিষ্ঠ বলে ইতিমধ্যে গোচৰ তৰিছিল, যিজন কনিষ্ঠ বলে তেওঁক হত্যাৰ ভাবুকি কৰা ভাবুকি দিয়া বুলি গোচৰ তৰিছিল, সেই কনিষ্ঠ বলজনে কিন্তু নিজৰ আৰক্ষী বিষয়া কেইজনৰ ওপৰত ভৰসা হেৰুৱাই তেওঁ নিজে কিন্তু পৰৱৰ্তী পৰ্যায়ত ফেচবুক লাইভ দিছিল বেৰেকৰ পৰা যে তেওঁ জীৱনৰ প্ৰতি ভাবুকি আছে, গতিকে তেওঁ কিবা হলে জগৰীয়া হ'ব। সামাজিক মাধ্যম যোগে তেওঁ সকলোৰে জ্ঞাত কৰি ৰাখিব বিচাৰিছিল বিষয়টো, যাতে তেওঁৰ যিটো প্ৰতিপক্ষ, সেই প্ৰতিপক্ষই যাতে ক'ৰবাত নহয় ক'ৰবাত এই গোটেই বিষয়টো এবাৰ ভাবিবলৈ বাধ্য হয়। গতিকে এই পৰ্যায়লৈ গুচি যোৱাৰ পিছত তেওঁ ফেচবুক লাইভ দিয়াৰ কাৰণে তেওঁক কিন্তু আৰক্ষীয়ে তাৎক্ষণিকভাৱে ৰিজাৰ্ভ ক্লজ কৰিব পাৰিলে, কিন্তু সেইকেইজন আৰক্ষীয়ে যিকেইজন সুৰাৰ ব্যৱসায়ীয়ে আৰক্ষীৰ দলটোক তদন্ত কৰিবলৈ যাওঁতে তেওঁলোকৰ কৰ্তব্যত বাধা দিয়াই নহয় তেওঁলোকক আচলতে এক প্ৰকাৰ ব্যতিব্যস্ত কৰিছিল, সেইকেইজন আৰক্ষী সেইকেইজন সুৰা ব্যৱসায়ীক কিন্তু গ্ৰেপ্তাৰ কৰি দেখুৱাব নোৱাৰিলে। গুৱাহাটী আৰক্ষীয়ে যি দম্ভৰে তেওঁকে ফেচবুক লাইভ দিয়াৰ বাবে নিজৰ কনিষ্টবলজনক তেওঁলোকে গ্ৰেপ্তাৰ তেওঁ তাৎক্ষণিকভাৱে ৰিজাৰ্ভ ক্লজ কৰিলে, কেইদিনমান পূৰ্বে এগৰাকী এছ পিক চাকৰিৰ পৰা সম্পূৰ্ণৰূপে তেওঁলোকে বৰ্খাস্ত কৰিলে অসম আৰক্ষীয়ে, সেয়েহে অসম আৰক্ষীৰ কিন্তু সাহসে নুকুলালে এই দুজন মদৰ যি ব্যৱসায়ী কৃষাণু দত্ত আৰু জনৈ লহকৰ তেওঁলোকক গ্ৰেপ্তাৰ কৰা বুলি তেওঁলোকে পৰৱৰ্তী পৰ্যায়ত সকলো সাজু হ'ল, গ্ৰেপ্তাৰ হ'ব, গ্ৰেপ্তাৰ হোৱাৰ পিছতো তেওঁলোকে কিন্তু এটা ফোন কলত এৰি দিবলৈ বাধ্য হ'ল। গতিকে আৰক্ষীৰ এই যিটো শীৰ্ষ আৰক্ষী বিষয়াৰ যিটো দুমুখীয়া চৰিত্ৰ, এই দুমুখীয়া চৰিত্ৰটোৰ বাবে কিন্তু এক প্ৰকাৰ থানাৰ আৰক্ষীসকলে আজি নিজৰ আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।